এতিয়া নিৰ্বাচনৰ বতৰ। ৰাজ্যত লোকসভা নিৰ্বাচন কেন্দ্ৰিক প্ৰচাৰ ইতিমধ্যে আৰম্ভ কৰিছে শাসকীয় বিজেপিয়ে। বিৰোধী কংগ্ৰেছ আৰু AIUDFAও চলাইছে বিশেষ প্ৰস্তুতি। ইয়াৰ মাজতে চৰ্চা চলিছে শাসকীয় মিত্ৰজোঁটৰ দুই অংশীদাৰ দলক বিজেপিয়ে কেইখন আসন এৰি দিব, AGP-য়ে কিমানখনত নিৰ্বাচন খেলিব, UPPLে কেইখন আসনত কৰিব প্ৰতিদ্বন্দ্বিতা, AGP-য়ে 4-5খন বিচাৰিলেও আসন এৰি দিয়াৰ সিদ্ধান্ত ল'ব বিজেপিয়েহে। একেদৰে UPPLকো কেইখন আসন এৰি দিব সেই সিদ্ধান্ত ল'ব বিজেপিয়ে। ইতিমধ্যেই নতুন দিল্লীত মঙলবাৰে নিশা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জেপি নাড্ডা আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ সৈতে এই বিষয়ত আলোচনা কৰিলে। প্ৰাপ্ত খবৰ অনুসৰি মিত্ৰ দল AGP আৰু UPPLক আসন্ন লোকসভাৰ নিৰ্বাচনত এৰি দিবলগীয়া আসনৰ বিষয়ত চলিত মাহতেই আনুষ্ঠানিকভাৱে জনাব বিজেপিয়ে। AGP-ৰ সভাপতি অতুল বৰাই বুধবাৰে এই প্ৰসংগত ক'লে, সেই সম্পৰ্কে আমি এতিয়াও কোনো সিদ্ধান্ত আমি লোৱা নাই। আমি ফেব্ৰুৱাৰী মাহত আলোচনা কৰি আমি সিদ্ধান্ত ল'ম আৰু লগে লগে আপোনালোকে জানিব। আমি কিছুমান সমষ্টিত নিজে প্ৰতিদ্বন্দ্বিতা কৰিম আৰু কিছুমানত আমি মিত্ৰ দলক সহায় কৰিম। গতিকে আমি মিত্ৰতাত আছোঁ আৰু ঐক্যবদ্ধভাৱে একেলগে আমি নিৰ্বাচনত অৱতীৰ্ণ হ'ম ভাৰতীয় জনতা পাৰ্টি আৰু UPPLৰ লগত। আলোচনাৰ মেজত সিদ্ধান্ত হ'ব কিমান আসন আমি পাম, সেই সম্পৰ্কে আমি এতিয়াও কোনো সিদ্ধান্ত আমি লোৱা নাই। আমি ফেব্ৰুৱাৰী মাহত আলোচনা কৰি আমি সিদ্ধান্ত ল'ম আৰু লগে লগে আপোনালোকে জানিব। আমি কিছুমান সমষ্টিত নিজে প্ৰতিদ্বন্দ্বিতা কৰিম আৰু কিছুমানত আমি মিত্ৰ দলক সহায় কৰিম। গতিকে আমি মিত্ৰতাত আছোঁ আৰু ঐক্যবদ্ধভাৱে একেলগে আমি নিৰ্বাচনত অৱতীৰ্ণ হ'ম ভাৰতীয় জনতা পাৰ্টি আৰু UPPLৰ লগত। প্ৰাপ্ত খবৰ মতে UPPLৰ কুকুৰাঝাৰ আসনখনহে এৰি দিব বিগ ব্ৰাদাৰ বিজেপিয়ে। আসনৰ ভাগ বতৰা চলিত মাহতে কৰি নিৰ্বাচনী প্ৰচাৰৰ বাবে পূৰ্ণ গতিত চলাবলৈ এতিয়া সাজু হৈছে বিজেপি। ইতিমধ্যে ৰণকৌশল তৈয়াৰ কৰা হৈছে, কোনটো লোকসভাত কোনজন সন্মানৰ ব্যক্তি থাকিব, কোনজন মন্ত্ৰী থাকিব, আমাক নিৰ্দেশনা কিছুদিন পিছতে আহিব। যিহেতু আমাৰ 17-18 তাৰিখে ৰাষ্ট্ৰীয় পৰিষদৰ বৈঠক আমাৰ দিল্লীত আছে এই মাহৰে, আৰু তাত গোটেইখিনি ৰূপৰেখা তৈয়াৰ কৰা হ'ব, তাৰপিছতে আমাৰ ক্লাষ্টাৰৰ প্ৰৱাহ আৰম্ভ হ'ব। ইফালে অহা 17-18 ফেব্ৰুৱাৰীত নতুন দিল্লীত অনুষ্ঠিত হ'ব বিজেপিৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ এক অধিৱেশন। এই অধিৱেশনত নিৰ্বাচনী প্ৰচাৰৰ বিষয়ত বিশদভাৱে আলোচনা কৰা হ'ব। ক্লাষ্টাৰ ছিষ্টেমত আগবাঢ়িছে এতিয়া বিজেপি। উল্লেখযোগ্য যে চলিত মাহতেই শাসকীয় বিজেপিয়ে প্ৰথমখন প্ৰাৰ্থী তালিকা প্ৰকাশ কৰিব। এই তালিকাত প্ৰায় 200 প্ৰাৰ্থীৰ নাম সন্নিৱিষ্ট হোৱাৰ আছে সম্ভাৱনা। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।